এয়া আকাশবাণী গুৱাহাটীৰ মহাবাহু আমাৰ যুৱবাণীৰ পৰা। আমাৰ যুৱবাণীৰ পৰা অনুষ্ঠানটিলৈ আপোনালোকক আদৰণি জনাইছো। আজিৰ অনুষ্ঠানত আপোনালোকলৈ আগবঢ়াইছো যুৱ সাহিত্য অনুষ্ঠানটিত নতুন প্ৰজন্মৰ এগৰাকী প্ৰতিশ্ৰুতি সম্পন্ন গল্পকাৰ নবজ্যোতি বৰুৱা আৰু নতুন প্ৰজন্মৰ এগৰাকী প্ৰতিশ্ৰুতি সম্পন্ন কবি অংকিতা ভৰদ্বাজৰ সৈতে অশ্বিনী কুমাৰ ফুকনৰ সাহিত্য আলাপ আৰু তেওঁলোকৰ স্বৰচিত গল্পপাঠ আৰু কবিতা পাঠ। নমস্কাৰ প্ৰিয় শ্ৰোতা, আমাৰ সৈতে উপস্থিত আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ উদীয়মান গল্পকাৰ নবকান্ত বৰুৱা আৰু আমাৰ সৈতে উপস্থিত আছে উদীয়মান কবি অংকিতা ভৰদ্বাজ। দুয়োগৰাকীকে আজি যুৱ সাহিত্য অনুষ্ঠানটিলৈ আদৰণি জনাইছোঁ। মই প্ৰথমে অংকিতা ভৰদ্বাজৰ ওচৰলৈ আহিছোঁ। নমস্কাৰ, মই অংকিতা ভৰদ্বাজ। আজিৰ এই আকাশবাণী গুৱাহাটীৰ যুৱ সাহিত্য অনুষ্ঠানলৈ মোক আমন্ত্ৰণ কৰি অনাৰ বাবে আৰু মোৰ মনৰ কথা কিছুমান জনোৱাৰ সুবিধাকণ দিয়াৰ বাবে মই ধন্যবাদ জনাইছোঁ। আমি আপোনাৰ সৈতে কবিতাৰ কথা পাতিম, আপোনাৰ কবিতা শুনিম, কিন্তু একেবাৰে অনুষ্ঠানটিৰ আৰম্ভণিতে আপোনাৰ বিষয়ে অলপমান জানিবলৈ চেষ্টা কৰিম। প্ৰথমে আপুনি ক'ত জন্ম হৈছিল বা কেনেকুৱা ধৰণেৰে আপুনি নিজৰ শৈশৱটো পাৰ কৰি আহিছে সেই সম্পৰ্কত আমাক অলপ জনাব নেকি? মোৰ জন্ম হৈছিল কামৰূপ গ্ৰাম্য জিলাৰ এখন খুব সৰু সহজ সৰল গাঁৱত, বৰহাটা নামৰ এটা খুব সহজ সৰল গ্ৰাম্য পৰিৱেশত মই ডাঙৰ দীঘল হৈছোঁ। মোৰ জন্ম এটা যৌথ পৰিয়ালত। আমাৰ ঘৰত মই, দেউতা, খুৰা, মা দেউতা, আমি সকলো একেলগে থাকোঁ। এটা খুব সহজ সৰল পৰিৱেশত মই ডাঙৰ দীঘল হৈছোঁ, জটিলতাৰ পৰা আঁতৰত, পাহাৰ, নৈ, জান জুৰি এইবোৰৰ মাজত। গাঁওখনৰ পৰা অলপ দূৰৰ কৰৰা নামৰ ঠাইৰ এখন স্কুল, শংকৰদেৱ শিশু নিকেতন কৰৰাত মই স্কুলীয়া শিক্ষা গ্ৰহণ কৰিছোঁ। তাৰ পাছত হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছোঁ ৰামানুজন একাডেমীৰ পৰা। এতিয়া হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছৰে পৰাই মই এইটো অল ইণ্ডিয়া লেভেলৰ মেডিকেল এণ্ট্ৰেন্স নীটৰ প্ৰস্তুতিত ব্যস্ত আছোঁ। আমি এটা কথাত বিশ্বাস কৰোঁ যে ঘৰখনেই আমাৰ কঠীয়াতলী স্বৰূপ। যিহেতু আপুনি গাঁৱৰ এটা পৰিৱেশৰ পৰা আহিছে, আপুনি যিহেতু সাহিত্য চৰ্চা কৰি আছে, আপুনি সেই গাঁওখনৰ পৰা কোনখিনি দিশ আপুনি আপোনাৰ সাহিত্যলৈ বোৱাই আনিবলৈ চেষ্টা কৰিছে? মই যদি ক'বলৈ যাওঁ, গাঁওখনৰ যিটো বস্তুৱে মোক সকলোতকৈ বেছি অনুপ্ৰাণিত কৰি আহিছে সেইটো হৈছে আমাৰ গাঁওখনৰ সৰলতা। আৰু সেইকাৰণে মই মোৰ সাহিত্যলৈ যিটো বস্তু মূলতঃ বোৱাই আনিবলৈ চেষ্টা কৰোঁ সেইটো হৈছে সৰলতা। আমাৰ গাঁৱত মই সহজ সৰল মানুহৰ মৰমৰ আৱেষ্টনীত ডাঙৰ দীঘল হৈছোঁ। সেইকাৰণে মই মোৰ সাহিত্যটো সদায় সৰলতা আনিবলৈ চাওঁ। মই যেতিয়াই কিবা এটা লিখোঁ, মই যত্ন কৰোঁ যে আমাৰ গাঁৱৰ সহজ সৰল মানুহে যেতিয়া সেইটো পঢ়ে তেতিয়া যাতে তেওঁলোকে সেইটো বস্তু বুজি পায়। মই যদি কবিতাত এটা খুব জটিল কথা কওঁ আৰু তাৰ ভাষাটোও যদি জটিল হয়, মানুহে কবিতাটো ল'ব কিন্তু নপঢ়াকৈ থৈ দিব। তেওঁলোকে সেই কবিতাটো হয়তো পঢ়িব নিবিচাৰিবও পাৰে। সেইকাৰণে মই যেতিয়া কবিতা এটা লিখোঁ, মই চেষ্টা কৰোঁ, যেনেকৈ মই আগত ক'লোৱেই যে মই গাঁৱৰ পৰিৱেশৰ পৰা আহিছোঁ আৰু আপোনালোকে মানে গম পাব গাঁৱৰ মানুহবোৰ খুব সহজ সৰল। গতিকে মই যেতিয়া কবিতা এটা লিখোঁ, মোৰ মনত এনেকুৱা ধাৰণা থাকে যে যেতিয়া মই কবিতাটো লিখিম, কবিতাটো পঢ়ি শুনাম আমাৰ গাঁৱৰ মানুহক, আমাৰ ঘৰৰ মানুহক, তেওঁলোকে বুজি পাব লাগিব। আৰু একে সময়তে যিমান আমাৰ বিজ্ঞ সমাজ আছে তেওঁলোকেও যাতে কবিতাটো পঢ়ি হতাশ হ'বলগীয়া নহয়, তাৰ কাৰণে মই কবিতাৰ কথাখিনি, কথাৰ ভাৱটো হয়তো অলপ জটিল হ'ব পাৰে কিন্তু ভাষাখিনি সদায় সৰল আৰু সুন্দৰ কৰিবলৈ চাওঁ। কবিতাই আচলতে পাঠক বিচাৰে, কবিতাই আচলতে মানুহৰ ওচৰলৈ যাব খোজে। আপোনাৰ এই কবিতা লেখাৰ যিটো যাত্ৰা, এই যাত্ৰাটো আপুনি কেনেকৈ আৰম্ভ কৰিছিল আৰু গোটেই যাত্ৰাটোৰ সম্পৰ্কে অলপমান জনাব নেকি? মই যেতিয়া প্ৰথম কবিতা বুলি কিবা এটা লিখোঁ বা মোৰ মনত এটা ধাৰণা হয় যে মই এগৰাকী কবি হ'ব খোজোঁ, সেই সময়ত মই যথেষ্ট সৰু আছিলোঁ। মই চতুৰ্থ শ্ৰেণীত পঢ়ি আছিলোঁ আৰু মই নিশ্চিত যে সেই সময়ত যি লিখিছিলোঁ সেয়া কবিতা নাছিল, সেয়া কবিতাৰ আকাৰত কিবা এটা আছিল। কিন্তু মোৰ মনত প্ৰথম ধাৰণা তেতিয়াই আহিছিল যে মই কবিতা লিখিম আৰু তেতিয়াৰ পৰা ক্ৰমে ক্ৰমে আগবাঢ়ি গৈ গৈ মানে আজিলৈকে লিখিয়ে আছোঁ। আৰু মই যদি চাওঁ যে আজি মই যেনেকুৱা কবিতা লিখোঁ, যি কবিতাক হয়তো অকণমান কবিতাৰ শাৰীত ধৰিব পাৰি, তেনেকুৱা ধৰণৰ কবিতাবোৰ মই লিখা আৰম্ভ কৰিছিলোঁ আজিৰ পৰা 3-4 বছৰমান আগত। তেতিয়াৰ পৰা মই অকণমান বুজা হৈছোঁ, কবিতা সম্পৰ্কে মোৰ অলপমান ধাৰণা আহিছে। তাৰ আগতে মই যিবোৰ লিখিছিলোঁ সেইবোৰ কবিতাৰ দৰে আছিল কিন্তু কবিতা নাছিল। আৰু যিহেতু মই ক'লোৱেই যে মই ছিৰিয়াছলি কবিতা লিখা আৰম্ভ কৰাৰ বেছিদিন হোৱা নাই, গতিকে মনত নিজৰ কবিতা সংকলনৰ পৰিকল্পনা নথকা নহয় কিন্তু সেয়া এতিয়া নহয়, নিজক আৰু সময় দিম আৰু
অধ্যয়ন করিম আর তারপর কবিতা সংকলনের কথা ভাবিম। এটা কবিতা সৃষ্টির আঁরর যে কাহিনী, সেই কাহিনী আমি প্রত্যেকজন পাঠক বা যখন কবিতা চর্চা করে বা পড়ে তেওঁলোক সকলে উপলব্ধি করে। আপনি সরুরে পড়া কবিতা লিখি আছে বা বর্তমান সময়তো আপনি কবিতা চর্চাত ব্যস্ত, ভবিষ্যৎ জীবনত কবিতাক লৈ আপনার কোনো পরিকল্পনা আছে নেকি? হয়, ভবিষ্যৎ জীবনত আসলতে মোর কবিতাক লৈ পরিকল্পনা নথকা নহয়। মই নিজের কবিতা সংকলনের পরিকল্পনা করে আছো, কিন্তু জীবনত কিছু ব্যস্ততার কারণে সেই করব পরা নাই। মই আগতে কলোয়ে যে অকল জীবনের ব্যস্ততা বলিয়ে নহয়, কবিতা সম্পর্কে মোর অধ্যয়নও যথেষ্ট বাকি আছে। এই ভবিষ্যতে মোর কবিতাক লৈ এই পরিকল্পনা যে মই যথেষ্ট অধ্যয়ন করব খোঁজো কবিতাক লৈ, আর তেনেকুয়া অধ্যয়নের মাজেরে নিজের চর্চাক অব্যাহত করে রাখব খোঁজো। আর মোর একটা নির্দিষ্ট লক্ষ্য আছে কবিতাক লৈ, যদি মই সেইটো আগবঢ়াই নিব পারো যে কবিতা মই খুব সহজ সরল সাধারণ মানুষের মাজে লৈ যাব খোঁজো। মই একটা বস্তু লক্ষ্য করেছো যে আমার বহুত মানে মানুষ আছে যার ওসরলে কবিতা এতিয়াও যোৱা নাই। মই লিখিব খোঁজো অল্প সহজ সরল ধরনে আর ভবিষ্যতে তেওঁলোকের মাজে কবিতাবর লৈ যাব বিচাৰো। গোটেই জীবন ধ্যান করে ঋষি এজন ঋষি হয়, গোটেই জীবন কবিতা লিখি কবি এজন কবি হয়। আমিও সকলে বিচারিম যে অঙ্কিতা ভরদ্বাজর যে এই কবিতার যাত্রা, এই যাত্রা দীঘলিয়া হোক, এই যাত্রায় আসলে আমার অসমীয়া সাহিত্যক চহকী করে তোলক। প্রিয় শ্রোতা, এতিয়া শুনোশোনা হোক অঙ্কিতা ভরদ্বাজর কেইটামান কবিতা। রুমাল। ঈশ্বরে আমাক কান্দিবলৈ দিছে দুটা চকু, হাঁহিবলৈ দিছে এখন মুখ। তেওঁ আচলতে ঠিক কৰিয়েই থৈছে যে জীৱনত আমি হাঁহিতকৈ কান্দন পাম দুগুণ। হাঁহি মানেনো কি? অলপ বতাহ। চকুলো মানেনো কি? অলপ পানী। পানী গধুৰ বতাহতকৈ, যিদৰে দুখ গধুৰ সুখতকৈ। সুখ বতাহৰ দৰে আমাক ৰাখিব খোজে জীয়াই, দুখ পানীৰ দৰে আমাক থাকিব খোজে ধুৱাই। বতাহৰ দৰেকৈয়ে সুখ বিয়পে বতাহত, পানীৰ দৰেকৈয়ে দুখে ঢৌ তোলে বুকুর ভিতরত। বতাহর দরে আহে সুখ আর হাহি, আর মুহূর্ততে মিলি যায় বতাহত। পানির দরে আহে দুঃখ আর সকলো, আর শুকায় না যায় সহজতে। মই মন করছো কিছুমান মানুষে হাহি উঠিলে মুখ থাকে রুমালেরে, তেওঁলোকে সুখক ইমান সোনকালে বতাহত মিলি যাবলৈ দিব নখোজে। মই এয়াও মন করছো যে সকলো মানুষে সকলো ওলালেই রুমাল এখন বিচারে, যেহেতু প্রত্যেকেই দুঃখক লগে লগে মুছি দিব খোজে। এনেকৈ সুখ আৰু দুখ দুয়োকো সম্ভালিব জানে কাৰণে হয়তো ৰুমাল মানুহৰ প্ৰিয়। ঠিক যিদৰে প্ৰিয় সেইবোৰ মানুহ যিয়ে সুখ দুখ দুয়োটা সময়ত এখন ৰুমালৰ দৰে থাকে কাষত, যি এখন ৰুমালৰ দৰে চঞ্চল হয় তেওঁৰ হাঁহিৰ বতাহত, যি এখন ৰুমালৰ দৰে তিতি উঠে তেওঁৰ চকুলোৰ ভৰত। মানুহৰ চাগে স্বভাৱেই ওচৰা ওচৰিকৈ ৰাখে প্ৰিয় বস্তুবোৰক, সেইকাৰণেই ৰুমালক ৰাখে বুকুৰ বাওঁফালৰ জেপত, আর রুমালের দরে মানুষবুরক রাখে রুমাল রখা জেপটোর ঠিক তলত এখন থপথপাই থাকা হৃদয়ত। টোপনি। টোপনি চকুর প্রেয়সী, রাতির আন্ধারত তাই আহে চকুর কাষলৈ, তাইক খাবতি ধরে দুচকু গুছি যায় স্বপ্নর পৃথিবীলৈ। কিন্তু সকলো চকুরেই প্রেয়সী না থাকে, তেনেকুয়া চকুবুরর রাতি পার হয় নিসঙ্গতার হতে, সহি থাকে হিহতে কিছুমান পুরনি প্রেম আহিহে যাক কমাব পারে। সেই নিসঙ্গ চকুর গড়াকীবোরও নিসঙ্গ হয় সেই চকুবোৰৰ সমানে। আকৌ কিছুমান এনেকুৱা চকুও থাকে যি উজাগরে থাকে আন্ধাৰ আরাধনার কারণে, তেনেকুৱা চকুবোৰক পাগল বুলি ভাবি টোপনি কাষলৈ নাহে। সেই চকুবোৰৰ গড়াকীবোৰো সাধারণতে হয় আন্ধাৰ বিলাসী, আর সিহতকো বলিয়া বুলি কয় প্রেয়সী থাকে আতরি। কিন্তু সেই পাগল চকুবোৰৰেই থাকে আনৰ নথকা দৃষ্টি, সেই চকুর বলিয়া গড়াকীবোৰে করে আনে নকৰা সৃষ্টি। আকৌ আন কিছুমান চকু থাকে যে টোপনিক খাবতে ধরেও সুখ স্বপ্ন দেখিব নোৱাৰে, তেনেকুৱা বহু চকুৰ গৰাকীক দেখিছো মই, কোনোৱে হয় ফুটপাথত, কোনোবাই দিন কটায় ভোকত, কোনোবা কোঙা হৈ পৰিছে জীৱন যুদ্ধত। টোপনি আহিলেও তেওঁলোকৰ চকুৱে স্বপ্নত বুৰ যাব নোৱাৰে, প্ৰেম আহিলেও তেওঁলোকে প্ৰেমক খাবতে লৈ জীৱনৰ সকলো আন্ধাৰ পাহৰিব নোৱাৰে। ইমানপুৰে শ্ৰোতাসকলে অংকিতা ভৰদ্বাজৰ কবিতা পাঠ শুনিলে। প্ৰিয় শ্ৰোতা, যুৱ সাহিত্য অনুষ্ঠানটিত আজি আৰু এজন অতিথি আমাৰ সৈতে উপস্থিত আছে। আমাৰ সৈতে আজি উপস্থিত আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ এজন ছাত্ৰ তথা গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ সাহিত্য সম্পাদক, উদীয়মান কবি গল্পকাৰ নৱকান্ত বৰুৱা। আপোনাক আমাৰ অনুষ্ঠানটিলৈ আদৰণি জনাইছোঁ। ধন্যবাদ। পোনপ্ৰথমে আপোনাৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম আপোনাৰ সেই গাঁওখনৰ কথা। মোৰ জন্ম হৈছিল ধেমাজি জিলাৰ চিলাপথাৰৰ অৰুণাচল সীমান্তৰ কাষতে থকা এখন গাঁৱত। গাঁওখনৰ নাম বৰপথাৰ গোহাঁই গাঁও, এখন খুব পিছপৰা গাঁও, অৰুণাচল সীমান্তৰ কাষতে আছে। তাৰ যিখিনি বাসিন্দা, গাঁওবাসীসকলৰ অৱস্থা কাৰোৰে বহুত বেছি ভাল নহয়। খুব এখন মানে গাঁও বুলি ক'লে যিটো আমাৰ মানসপটত ভাহি আহে
তেনেধৰণৰ এটা পৰিস্থিতি আছে। আমি জন্ম হোৱাৰ সময়ত সেই পৰিস্থিতিখিনি পাইছিলোঁ। আপুনি যিহেতু গল্প চৰ্চা কৰি আছে, আপোনাৰ সেই গল্প চৰ্চা কৰাৰ বা কবিতা চৰ্চা কৰাৰ গোটেই যাত্ৰাটো সম্পৰ্কে অলপ আমাৰ শ্ৰোতাসকলক জনাব নেকি? আচলতে সৰুৰ পৰা যেতিয়া পাঠ্যক্ৰমৰ বাহিৰৰ কিতাপসমূহ পঢ়িবলৈ লৈছিলোঁ, তেতিয়াই আচলতে সাহিত্যৰ প্ৰতি এটা বেলেগ ধৰণৰ টান মনৰ ভিতৰতে অনুভৱ কৰিছিলোঁ। কিন্তু ভবা নাছিলোঁ যে মই এনেকৈ লিখিব পাৰিম বা মই লিখা উচিত, তেতিয়ালৈকে সেইটো অনুভূতি অহা নাছিল। কিন্তু যেতিয়া মই উচ্চতৰ মাধ্যমিক পঢ়িবৰ কাৰণে চিলাপথাৰ বিজ্ঞান মহাবিদ্যালয়লৈ গ'লোঁ, তাতে সেই মহাবিদ্যালয়খনৰ যিটো পৰিৱেশ, তাতে কিছু মোৰ অগ্ৰজ দাদাক লগ পালোঁ, যিসকলে মোক সাহিত্যৰ প্ৰতি অলপ আকৰ্ষিত কৰিলে, যিসকলে মোৰ ভিতৰত থকা কিবা এটাৰ বিষয়ে চিনাকি কৰাই দিলে। মই বিভিন্ন সাহিত্য লিখা মানুহে কবিতাৰ জৰিয়তে যেনেদৰে তেওঁলোকৰ যাত্ৰাটো আৰম্ভ কৰে, মই মোৰ যাত্ৰা কবিতাৰে আৰম্ভ কৰিছোঁ আৰু এতিয়া লাহে লাহে প্ৰবন্ধ আৰু গল্প লিখিবলৈ চেষ্টা কৰি আহিছোঁ। আচলতে নিজৰ যি ঠাইখন বা নিজৰ বিদ্যালয়খন, নিজৰ মহাবিদ্যালয়খন, সেই মহাবিদ্যালয়খন বা ঠাইখনে আচলতে আমাৰ নিজৰ ভিতৰত থকা সেই মানুহজনক, সেই মানুহটোক চিনি পাবলৈ সহজ কৰি তোলে। এইটো বয়সত আটাইতকৈ ডাঙৰ কথাটো হ'ল যে নিজক আৱিষ্কাৰ কৰাটো। আপুনি নিজক আৱিষ্কাৰ কৰিলে আৰু আৱিষ্কাৰ কৰি আপুনি নিশ্চয় এটা সত্যত উপনীত হ'ল যে আপুনি সাহিত্য চৰ্চা কৰিব পাৰে। আপুনি এই সাহিত্যৰ ক্ষেত্ৰখনত নিজকে আগবঢ়াই লৈ যাবৰ কাৰণে কাৰ কাৰ কিতাপ পঢ়িছিল, কাৰ কাৰ সাহিত্যৰ প্ৰতি আপুনি আকৰ্ষিত হৈছিল? আচলতে আমি সৰুৰে পৰা এটা কথা, খুব এটা সত্য কথা কিন্তু ক'বলৈ বেয়া লগা কথা, যে সাহিত্যৰ যিখিনি আলোচনী আৰু বাতৰি কাকত আমি গাঁৱত পঢ়িবলৈ সুবিধা পোৱা নাছিলোঁ। আমাৰ গাঁওখনৰ এনেকুৱা এটা পৰিৱেশেই নাছিল যে, বা আমাৰ ঘৰখনে এনেকুৱা এটা পৰিৱেশ দিব পৰা নাছিল যে আমি সেই সৰুতেই শিশু আলোচনীখিনিয়ে হওক বা বাতৰি কাকত এখন পঢ়িম। এতিয়া এম ই স্কুলত পঢ়ি আছিলোঁ, বৰপথাৰ নৱজ্যোতি মধ্য ইংৰাজী বিদ্যালয়, তাতে এটা পুথিভঁৰাল আছিল। সেই পুথিভঁৰালটোৰ পৰা সাধু কিতাপৰ পৰা আৰম্ভ কৰিছোঁ। সেই পুথিভঁৰালটোত থকা সাধু কিতাপৰ পৰা আৰম্ভ কৰি লাহে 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 গল্প উপন্যাস পঢ়িবলৈ লৈছিলোঁ। কিন্তু তেতিয়া আৰু এটা কথা আছিল যে গল্প উপন্যাসখিনি পঢ়াৰ ক্ষেত্ৰত ঘৰৰ মানুহে কিছু বাধা দিছিল সেই সময়ত, যে এতিয়া এইখিনি পঢ়িবলৈ হোৱা নাই। কিন্তু তাতো সেই যিটো কিতাপৰ মাজত, পাঠ্যক্ৰমৰ কিতাপৰ মাজত লুকুৱাই লুকুৱাই পঢ়াৰ প্ৰায় বহুতে সেই স্তৰটো পাৰ কৰি আহিছে জীৱনৰ। মই সেই ঠিক তেনেকৈ লুকুৱাই লুকুৱাই পঢ়ি সাহিত্যৰ প্ৰতি আৰু মোৰ আকৰ্ষণ বাঢ়ি গৈছিল। তেনেধৰণে তাৰপিছতে আহি মই হাইস্কুল, সোণামুখ হাইস্কুল, সোণামুখ হাইস্কুলৰ পিছত চিলাপথাৰ বিজ্ঞান মহাবিদ্যালয়, চিলাপথাৰ বিজ্ঞান মহাবিদ্যালয়ৰ পাছত মই আহিছিলোঁ নৰ্থ লখিমপুৰ কলেজলৈ। নৰ্থ লখিমপুৰ কলেজতে আচলতে মই নিজকে আৰু অলপ বেলেগ ধৰণে আৱিষ্কাৰ কৰিছিলোঁ আৰু তাত মোৰ শিক্ষাগুৰুসকল গোটেই অসমৰ মানুহেই চিনি পায়, ডক্টৰ ৰবীন্দ্ৰ ছাৰৰ নামেই লৈছোঁ। তেওঁলোকৰ তত্বাৱধানত থাকি তেওঁলোকৰ ওচৰলৈ আহি আচলতে সাহিত্যৰ প্ৰতি আৰু অলপ বেলেগ ধৰণে চিন্তা কৰিবলৈ শিকিছিলোঁ। তেওঁলোকে কেনেধৰণে পঢ়া শুনা কৰে, তেওঁলোকে কেনেধৰণৰ এটা আমাক বাট দেখুৱাইছে, সেই বাটেৰে যাবলৈ চেষ্টা কৰিছিলোঁ। তেতিয়াৰ পৰাই আচলতে মই মোৰ সাহিত্যৰ যাত্ৰাটো অলপ বেলেগ ধৰণে গতি দিবলৈ চেষ্টা কৰি আহিছোঁ। নিশ্চয়কৈ 2023-24 বৰ্ষৰ বৰ্ণিল আলোচনীৰে যি বৰ্ষপূৰ্তি, সেই বৰ্ষপূৰ্তি অনুষ্ঠানটোত নৱকান্ত বৰুৱাক আচলতে শ্ৰেষ্ঠ যুৱকবি বঁটা প্ৰদান কৰা হৈছিল। যেতিয়া মঞ্চত ঘোষণা কৰিছিল যে এই বৰ্ষৰ শ্ৰেষ্ঠ যুৱকবি বঁটা আমি আগবঢ়াইছোঁ নৱকান্ত বৰুৱাক, তেতিয়া আপোনাৰ অনুভৱ কেনেকুৱা ধৰণৰ আছিল? আচলতে তেতিয়া মোৰ অনুভৱটো আচলতে মই সংকোচতে হৈ গৈছিলোঁ। মোৰ এটা ভয়, মোৰ এটা লাজ, মোৰ এটা শংকা আছিল। আচলতে মই এতিয়াও নিজকে বৰ্ণিল আলোচনীৰ শ্ৰেষ্ঠ যুৱকবি সন্মানৰ যোগ্য বুলি মই এতিয়ালৈকে ভাবিব পৰা হোৱা নাই। মই চৰ্চা কৰি আছোঁ, শিকি আছোঁ, লিখি আছোঁ, কিন্তু তথাপিও শ্ৰেষ্ঠ বুলি মানে তেওঁলোকে যিটো সন্মান দিলে শ্ৰেষ্ঠ যুৱকবি, মই ফেচবুকতো লিখিছোঁ, এই তিনিওটা শব্দৰে মাত্ৰ এটা শব্দৰ লগতহে মই সন্তুষ্ট, যুৱ, কাৰণ বিশ্ববিদ্যালয়ত পঢ়ি আছোঁ গতিকে যুৱ শব্দটো মই মানি লৈছোঁ। কিন্তু শ্ৰেষ্ঠ আৰু কবি এই দুটা শব্দ, এই দুটা অভিধাৰ গৰাকী মই এতিয়ালৈকে হ'ব পাৰিছোঁ বুলি মই ভবা নাই। তথাপিও যদিও তেওঁলোকে মোক আগতীয়াকৈ যেতিয়া যোগাযোগ কৰিছিল যে আপোনাক তোমাক এনেধৰণৰ এটা বঁটা দিব বিচাৰিছোঁ, তুমি কি কোৱা, কেষাৰে বৰ্ণিলৰ সম্পাদক মহোদয়ক মই ল'ব নোৱাৰিম, মই যোগ্য বুলি নাভাবোঁ বুলি পোনপটীয়াকৈ কৈছিলোঁ। কিন্তু তেখেতে এটা কথা ক'লে যে আমি এখন সমাজে তোমাক বা এখন আলোচনী, এটা অনুষ্ঠানে তোমাক স্বীকৃতি দিব বিচাৰিছোঁ, গতিকে তুমি পোনপটীয়াকৈ নাকচ কৰিব নোৱাৰা। মই তেতিয়া কৈছোঁ যে আপোনালোকে স্বীকৃতি বুলি দিলে মই স্বীকৃতি যোগ্য হোৱা নাই, তথাপিও আপোনালোকে যিহেতু তেনেধৰণৰ কথাখিনি ক'লে মই স্বীকৃতি বুলি নহয় আশীষ হিচাপে গ্ৰহণ কৰিছোঁ বুলি মই অনুষ্ঠানটোত উপস্থিত হ'লোঁ। ভালেই লাগিল, কিন্তু মনতে সেই ভাৱখিনি থাকিলোঁ। সেই আশীষ আৰু সেই আশীৰ্বাদে আচলতে আপোনাক জীৱনত আগুৱাই লৈ যাওক আৰু এই চেগতে আপোনাক অভিনন্দন জ্ঞাপন কৰিছোঁ। ধন্যবাদ। প্ৰিয় শ্ৰোতা, এতিয়া শুনোচোন আহক নৱকান্ত বৰুৱাৰ গল্পপাঠ নাচনী জৰী।
কুহুৰ কুহুৰ কুহুৰ, ভোগাই বুঢ়াই কাঁহ এটা মাৰিলে, দুটা তিনিটা চাৰিটা। তাৰপাছতো বুঢ়াৰ কাঁহ বন্ধই নহ'ল। কুহুৰ কুহুৰৰ পৰা লাহে লাহে কাঁহৰ আৱাজটো ভকলীয়া হোৱা গৰুৱে ঘকৰ ঘকৰকৈ কঁহাৰ দৰে শুনা গ'ল। ইমানপৰে আঁঠুৱাৰ খুঁটিটোত লগাই থোৱা চেলাইনটোলৈ চাই চাই গুণদা বুঢ়ীয়ে বিচনাত পৰি ভিতৰৰ পৰাই বাহিৰৰ ছবিখন মনতে আঁকি আছে। এতিয়া নিশ্চয় মানুহজনে বাৰাণ্ডাৰ বেতৰ চকীখনত বহি আছে, মূৰটো চকীখনৰ পাছফালে আৰামত এৰি ভৰিকেইটা দীঘল দি। ঠিক বহি আছে বুলিব নোৱাৰি, কিন্তু শুই থকাও নাই। সেই এক বিশেষ চেহাবী কায়দাত বহি তেওঁ এতিয়া চাগে চুৰত এটা সুপি আছে। ঠিক দুপৰীয়া এইখিনি সময়তে চাহ পানী এবাটি খাই সেই চকীখনত সেই বিশেষ চাহাবী কায়দাটোত বহি চুৰত এটা টনাটো মানুহজনৰ দৈনিক ৰুটিন। আজিও তাকে কৰিছে। চুৰত টানিবলৈ এৰাও নাই, কাঁহিবলৈও এৰা নাই। নাই, মানুহজনে নুশুনে। তাই কিমানবাৰ ক'লে, সোমেশ্বৰেও ক'লে, বোলে চুৰত টানিবলৈ এৰক, এইসোপা টানি টানি কাঁহটো বেছি হৈছে। নাই, বুঢ়াই তথাপিও নেৰে। মাথো কৈফিয়ত হিচাপে গহীনাই কয়, চুৰত এটা নহ'লে ফজিৰে ফজিৰে খোলোচাই নহয়। সেই লেচুতে ধৰি তেওঁ চুৰত খাবলৈ নেৰে। অৱশ্যে ঘপককে এৰো বুলি এৰেনো কেনেকৈ। এতিয়া 14 বছৰীয়া বৰ নাতি ল'ৰাকণ যিমানটো, তেওঁ সিমানটো হৈ থকাৰে পৰাই এই অভ্যাস। নলনীত গৰু চৰাবলৈ গৈ সমনীয়াৰ পৰা তেওঁ উঁচ জ্বলাই চুৰত টানিবলৈ শিকিছিল। এৰো বুলি আৰু সাউতকৈ এৰিব পাৰেনে? বুঢ়াৰ কাঁহটো মাজতে কিছু থমিল। আকৌ লাহে লাহে ষ্টেচনৰ পৰা এৰা ৰেলগাড়ীৰ দৰে বেগ বাঢ়ি কুহুৰ কুহুৰটো ঘকৰ ঘকৰ হ'লগৈ। ইমানপৰে গুণদাই কথা ক'লে নুশুনা বুঢ়া, পাওক মজা, চুৰত সোপা টানিবলৈ এৰক বুলি কিমান ক'লো? নাই, কাণসাৰ নাই। কাঁহি মৰি যাব, হ'লেও চুৰত নেৰে, মৰিলে মৰক, এনেহেন মনোভাৱ এটা লৈ ভোগাইৰ কাঁহটোৰ পৰা কাণখন আঁতৰাই থবলৈ চেষ্টা কৰিছিল। কিন্তু বুঢ়াৰ কাঁহৰ প্ৰকোপ চৰাত বুঢ়ী আৰু ৰৈ থাকিব নোৱাৰিলে। হেৰৌ ল'ৰাকণৰ মাক, হতচি হোৱা বুঢ়াটোৰ কাঁহ শুনিছনে? চুৰত সোপাও নেৰে, কাঁহিবলৈ নেৰে। কিমান ক'লো, কৈ কৈ মুখ বিষাই গ'ল। বোলো এৰক এৰক। নাই, আমি কোন কোটাও, আমাৰ কথা শুনিব। আমি জানো ভালৰ কাৰণে কওঁ, তলৰ কাণ ওপৰৰ কাণ দুয়োখনে ধৰিছোঁ আৰু নকওঁ। নিজে যি কৰে কৰক, নিজেহে মৰিব। মৰিলে এই চুৰতৰ টেমাটো ডিঙিতে বান্ধি দি পঠিয়াম, খাব কিমান খায়। দেও দে, পানী একোটা দে, নহ'লে এইজনা কাঁহতে ছিগিবই। গাত বল নথকা মানুহৰ দৰে গুণদাই সৰু মাতেৰে মাজে মাজে ৰৈ ৰৈ কথাখিনি ক'লে। কথাখিনি শেষ কৰি দীঘল দীঘল উশাহ দুটামান টানি তেওঁ ফুফাই ল'লে। ইমানপৰে হিমূৰৰ পৰা হাড় হুৰ নোপোৱাত এইবাৰ আৰু অকণ জোৰেৰে বকিবলৈ ধৰিলে। ক'ত মৰেগৈ এইচব, মৰি গ'লেও মা দেখা পাবলৈ নাই। ল'ৰা হোৱাৰ বাহানাতে নিজেও মৰি ল'লেগৈ চাগে। ল'ৰা আমিও পাইছিলোঁ ঐ, এঁৱৰা তুলিলোঁ, তাকো দুবছৰীয়া, এটাই গাখীৰ নেওঁতেই সিটো। আমি তেনেকৈয়ে ভীমকল খুৱাই খুৱাই ঘৰে পথাৰে ধৰি ল'ৰা তুলিলোঁ, তথাপিও তহঁতৰ নিচিনা বিলৈ হোৱা নাছিলে বুইছ। ইফালে ভোগাই বুঢ়াৰ কাঁহ কেতিয়াবাই বন্ধ হ'ল। বোৱাৰীয়েকেও কেতিয়াবাতে বুঢ়াক পানী এখুটি দি গ'লহি মনে মনে, কিন্তু তেতিয়াও গুণদা বুঢ়ীৰ বকলা শেষেই নোহোৱা হ'ল। ভিতৰৰ পৰা মাত মুত একো নাপাই বুঢ়ীৰ বকনি আৰু চৰিছে। আচলতে বুঢ়ীৰ বকনি সকলোৰে কাণত পৰিছে, কিন্তু কোনেও নামাতো বুলিয়েই মতা নাই। মাত এষাৰ দিয়া মানে কন্দুৰ বাঁহত জুই দিয়াহে। ৰাতি দুটা মেকুৰীয়ে যুঁজি থকা অৱস্থাত পানী ঢালি দিলে যুঁজৰ কোব যেনেকৈ চৰে, গুণদা বুঢ়ীৰ বকনিৰ মাজত কোনোবাই মাত এষাৰ দিলে তেনেকৈ বকনিৰ কোবো চৰে। সেয়ে সকলোৱে শুনিও নুশুনাৰ দৰে আছে, বকক মুখ বিষালে নিজে বন্ধ কৰিব। কিন্তু নামাতো বুলিও বুঢ়াই বাহিৰৰ পৰাই গল খেকাৰী এটা মাৰি কৈ পালে, সেই ৰাকিনো বলকি থাকাহে, বকলা মেলিবলৈ এৰা, মনোৰামৰ পুতেকে তোমাক আৰাম কৰিবলৈ কৈছে, নহ'লে চেলাইন উভতি বব। অঁ, মই বকলাহে মেলিলোনে, এইখন ঘৰত কথা এষাৰ ক'ব নোৱাৰিও, আমুকীয়ে মুখ মেলিলেই কিবা এষাৰ কথা ক'লেই বকলা মেলাহে হয়। মাত নামাতো বুলিও বুঢ়াই ভুলটো কৰি পেলালে। এতিয়া যেন যুঁজি থকা মেকুৰীৰ গালৈ মৰা পানী চিটা বুঢ়ীৰ গাতে পৰিল। বুঢ়ীৰ কথাৰ ৰেলৰ বেগ নকমাই হ'ল। সঁচাকৈয়ে গুণদা বুঢ়ীৰ মুখখন কম নহয় দেই, ৰোগসজ্জাত পৰি আছে। সোঁহাতত এটা চেলাইন লগাই থৈ গৈছে মনোৰামৰ পুতেক বিকাশ ফাৰ্মাচিছে, তথাপিও বুঢ়ীৰ কথাৰ শেষ নাই। মাজে মাজে ৰৈ ৰৈ ফুপাই ফুপাই বকিছে, মুখখন লাওপাত কচুপাত, মানে একদম লাওপাত কচুপাত। অৱশ্যে এই মুখখনৰ এটা সময়ত অঞ্চলটোতে এটা নাম আছিল, কি বিয়া নাম, কি বিহু নাম, কোনোটোতে কোনোৱেই গুণদা বুঢ়ীক বলে পৰা নাছিল। একলব্যয়ে কুকুৰটোৰ মুখ হৰেৰে বন্ধ কৰি পেলোৱাৰ দৰে গুণদাই নামেৰেই বিয়াঘৰত প্ৰতিপক্ষৰ মুখ বন্ধ কৰি পেলাইছিল। বিহুনাম আৰু বিহুনাচতো তাই আছিল পাকৈ। তাই বিহুনাম গালে এনে লাগে যেন মৌ বৰষে। তাইৰ মৌ বৰষা বিহুনাম শুনিয়েই ভোগায়ে ক'ব নোৱাৰাকৈয়ে তাইৰ প্ৰেমত পৰি গৈছিল। নৈৰ পাৰত চেক বুজি দুয়োটাই কেতিয়াবা লগ হৈছিল, মনৰ কথা পাতিছিল। প্ৰথম দিনা লাজত মৰহি কথা ক'ব নোৱাৰা ল'ৰাটোৱে গুণদাক নামে গুণে জোকাব পৰা হৈছিল। গুণদালৈ তাৰ বুকুত আছিল অন্তহীন মৰম। মৰমৰ জোৰতে
সেই দেও ডাঙৰীয়াই পোৱাৰ ভয়ত অইনে দিন দুপৰতো সোমাবলৈ ভয় কৰা গেজেপুনি মৰা এৰাবাৰীৰ বুঢ়া এজাৰজোপাৰ পৰা কপৌফুল আনি বহাগৰ বিহুত তাইৰ খোপাত গুজি দিছিল আৰু ৰঙা হৈ পৰিছিল গুণদাৰ দুয়োখনি গাল। তাইৰ বুকুৱেদিও উজাই আহিছিল এহোটা নিৰ্ভেজাল মৰম। বুকুত বেছিকৈ মৰমবোৰ বাঢ়িলে গুণদাই ভয় খাইছিল। ভয়ৰ মূল কাৰণ আছিল ঘৰখন। কিজানি ঘৰত কথাটো গম পায়, বাপেকে কেনেবাকৈ গম পালে লংকা কাণ্ড কৰিব, সেইলৈ কেতিয়াবা বৰকৈ বাঢ়িছিল তাইৰ বুকুৰ ঠিপঠিপনি। দুঃচিন্তাত পৰি কেতিয়াবা তাইক কৈ পেলাইছিল, অ' দেহি আহু ধানৰ মৰণা অ' পেলাই দে বহনা, ঐ জোকাৰি পেলাই দেউ হেয়াই জানিব পিতায়ে জানিব, ঐ মোলৈছে নাই বে ঠাই। প্ৰথমে প্ৰথমে গুণদাৰ আগত মুখ খুলি মনৰ কথা ক'বলৈ ভয় কৰা ল'ৰাটোৱে কিন্তু তেতিয়ালৈ বুকু ডাঠ কৰি তাইক ক'ব পৰা হৈছিল, অহায় হেয়াই জানকে অ' পিতায়ে জানকে, ঐ জান সমনি আও ভাই, হে মোলৈছে নাই বেথা এৰিব লাগিলে, অ মৰিমে বৰে বিষাই। এটা সময়ত আৰ মুখে তাৰ মুখে মুখ বাগৰি দুয়োখন ঘৰতে সঁচাকৈ কথাটো জনাজনি হৈছিল। ভোগাইৰ ঘৰখনে বিশেষ আপত্তি কৰা নাছিল, ল'ৰা মানুহ আনিলে আনক, নিজে কৰিব নিজে খুৱাব। ল'ৰাৰ ঘৰৰ মানুহে কামে বনে চোকা চকুত লগা গুণদাক বোৱাৰী হিচাপে পালে ভালেই পাম ধৰণেহে মনতে ভাবিছিল। কিন্তু গুণদাৰ বাপেক মালৌ কলিতাইহে ভোগাইক আহোম বুলি ঘিনাই কিছু হকা বাধা কৰিছিল। কিন্তু সেই বাধাই বৰ বিশেষ ফল নফলালে। ঘূৰি বহাগৰ বিহুতলীৰ পৰাই ভোগায়ে গুণদাক পলুৱাই আনিছিল। অৱশ্যে কেইদিনমান মালৌ বুঢ়াই খংৰাগ দেখুৱাইছিল যদিও তেওঁ জীয়েকক এৰিব নোৱাৰিলে। বছৰটো ঘূৰিবলৈ নৌপাওঁতেই খংৰাগ এৰি দুয়োটাকে তেওঁ বুকুৰ মাজত সাবুতি ল'লে। কাজি গাভৰু গুণদায়ো ভোগাইৰ ঘৰখনলৈ আহি কম দিনৰ ভিতৰতে ঘৰৰ সকলোৰে মন জিনি লৈছিল। পলুৱাই আনি দুদিন ভোগায়ে পেহীয়েকৰ ঘৰত ৰাখি তিনিদিনৰ দিনা ঘৰ সোমোৱাবৰে পৰা তাই ঘৰ চোতাল বাচন বৰ্তন সকলো সামৰি লৈছিল। বছৰেকৰ পাছত শৰণ ভজন দি শাহুৱেকে তাইক পাকঘৰটো গতাই দিছিল। তেতিয়াৰে পৰা শাহুৰেক শহুৱেক দেউৰেক নন্দেককে ধৰি মুঠ ছজনীয়া পৰিয়ালটোক খুৱাই বোৱাই ধুই পখালিও পাঁচপুৰা মাটিত খেতিও চম্ভালিছিল। তাতে আকৌ তাঁতখন আছিলেই, তাঁততো তাই আছিল বৰ চোকা, জানিছিল বিধে বিধে ফুল বাচিবলৈ। ভোগায়ে বৰঘৰৰ মুধতে জাতিবাহৰ খুঁটা চাৰিটা পুতি পাতি দিয়া তাঁতশালখনতে মাকৰ ঘৰে ঘৰ উঠাত দিয়া তোলোঠা দুৰপতিৰে ইজুতিৰ পিছত সিজুতি ৰিহা মেখেলা গামোচা চেলেং চাদৰ তাই বৈ উলিয়াইছিল। খা খৰালি মহীয়া তাঁতখন আছিল তাইৰ বুকুৰ কুটুম, ফাগুনচত মহীয়াটো কথাই নাই। সেই দিনখিনিত তাই তাঁতৰ পাতৰ পৰা উঠি ভাত এমুঠি খাবলৈ পাহৰিছিল, বিহুটো যে পাইছিলহি পদূলিমুখ। এনেদৰে খুব হেঁপাহেৰে বৈ উলিয়াই বিহুটোৱে প্ৰতি ঘৰৰ তিনিওটা মতা মানুহৰ ডিঙিতে তাই আঁৰি দিছিল একোখনকৈ শুৱনি বিহুৱান। তাইক আনিবৰে পৰা ভোগাই ডেকা দিনতে পদূলিমূৰত খুলি টুকটাককৈ চলাই থকা গেলামালৰ দোকান দুখৰিও ভালকৈ চলা হৈছিল। এটা সময়ত দোকানৰ পুঁজি বঢ়াত ভোগাই দোকানখন পদূলিমূৰৰ পৰা গাঁৱৰ চাৰিআলিলৈ তুলি নিছিল। দোকানৰ কাষ্টমাৰো বাঢ়িছিল, ভাল হৈছিল বিক্ৰী বাৰ্তাও। তিনি বছৰ পাছত ভোগায়ে দোকানখন আৰু অলপ বহলাই বয় বস্তু দিবলৈ হৰিশ নামৰ এটা ল'ৰাও ৰাখিবলৈ লৈছিল। ল'ৰাটো যোগাৰ কৰি দিছিল নিতাই ড্ৰাইভৰে, ল'ৰাটো বঙালী, বাপেক চেঙেলীয়াতে কলিকতাৰ পৰা অসমলৈ অহা। সি লখিমপুৰ টাউনৰ কোনোবা এচুকৰ কাঠৰ সৰু টেবুল এখনত কটা তামোল পাণৰ দোকান দি কোনোমতে খাই বৈ আছিল। পাছত তাৰে বঙালী ছোৱালী এজনী বিয়া পাতি লৈছিল। কিন্তু সেই হাইজাত পৰি হৰিশ হৰিশৰ অকণমানি ভনীয়েক আৰু তাৰ মাককে সিফুলীয়া হৈছিল। উপায়ন্তৰ হৈ মাকে ল'ৰাটোক কিবা এটা গতি লগাই দিবলৈ সিহঁতৰ ফালৰে ড্ৰাইভৰ এটাক খাটনি ধৰিছিল। ড্ৰাইভৰে তাক গাড়ী শিকাম বুলি ট্ৰাকতে লৈ ফুৰোঁতে নিতাই ড্ৰাইভৰে পাই তাক আনি ল'ৰা এটা চাই দিবলৈ বৰকৈ খাটি থকা ভোগাইৰ হাতত গতাই দিছিলহি। ভোগাই হৰিশক ৰাখিলে, ল'ৰাটো বৰ ঠাণ্ডা মুণ্ডা, যি কয় তাকে শুনে, স্বভাৱ চৰিত্ৰও ঠিকেই, গতিকে ভোগাই তাক বিশ্বাসত লৈছিল।
আনকি দুপৰীয়া ভাত খাবৰ পৰত তাৰ হাততে দোকানখন এৰি নিশ্চিন্ত মনে ভোগাই ঘৰলৈ আহিব পাৰিছিল। সি তাক নিজৰ ল'ৰাৰ দৰে মৰম কৰিছিল। ঘৰৰ পাছ বাৰান্দাতে বেৰকেইখন দি সৰু কোঠালি এটা কৰি বাঁহৰ চাং এখন পাতি তাতে থাকিবলৈ দিছিল। খোৱা বোৱা সিহঁতৰ লগতে কৰাইছিল। মাজতে তাৰ মাক আৰু ভনীয়েক আহি তাক চাই গৈছিলহি। ভোগায়ে মাকৰ হাততে দুমাহৰ দৰমহা দি পঠাইছিল। ইভাগে দুমাহ তিনিমাহৰ মূৰত ভোগায়ে নিতাই ড্ৰাইভাৰৰ হাততে তাৰ মাকলৈ পইচা দি পঠিয়ায়। নিতায়ে পইচাকেইটা তাৰ লগৰ ড্ৰাইভাৰজনৰ হাতত দিয়ে আৰু সেই ড্ৰাইভাৰজনে গৈ হৰিশৰ মাকৰ হাতত। এনেকৈয়ে হৰিশক লগত লৈ ভোগায়ে দোকানখনত দুপত দুপে উন্নতি কৰিছিল। তেনেতে আহিছিল আন্দোলনটো। চাৰিওফালে দোকান বজাৰ স্কুল অফিচ সব বন্ধ। দোকানখন খুলিলেই আন্দোলন কৰা ল'ৰাই বন্ধ কৰিবলৈ ধমক দি যায়হি। ক'ৰবাত ক'ৰবাত বঙালী মানুহৰ দুই এখন দোকান ল'ৰাবোৰে জ্বলাই দিছিল। এনেদৰে এদিন দুদিনকৈ ছমাহ দোকানখন ভালকৈ চলিবলৈ নোপোৱাত ভোগাইৰ অৱস্থা দিনক দিনে কিছু বেয়া হ'বলৈ ধৰিছিল। হাতত থকা টকা পইচাবোৰ কমি আহিছিল। অনবৰতে পইচা পাতি চুই থকা মানুহটোৰ হাতলৈ যেতিয়া পইচা পাতি নহা হ'ল, মানুহটোৰ মন চনবোৰ বেয়া হৈ থাকিবলৈ লৈছিল। ভোগাইৰ অনবৰতে মনৰ ভিতৰত খং এটা উঠি থকা হ'ল। গুণদাই মানুহটোৰ মনৰ অৱস্থা বুজি পাইছিল। কিন্তু কি কৰিব, উপায় নাই, দোকানখন খুলিবই নোৱাৰি। খুলিলেই আন্দোলনৰ ল'ৰা আহি পায়হি। এনেকৈয়ে 8 মাহমান যোৱাৰ পাছত পৰিস্থিতি কিছু পাতল হৈছিল। তথাপিও ভোগাই দোকানখন খুলিবলৈ সাহস কৰা নাছিল। চাওঁচোন আৰু দুদিনমান পৰিস্থিতিটো কি হয় চাই লওঁ, এনেহেন এটা মনোভাৱত দুই এদিন ৰৈ আছিল। কিন্তু সেইদিনা গুণদাই মানুহটোৰ অৱস্থা দেখি আৰু চাই থাকিব নোৱাৰি কৈ পেলাইছিল, হেৰি দোকানখন আজি এবেলা খুলি চাওকগৈচোন, বয় বস্তুখিনিকে ৰ'দলৈ উলিয়াই মেলি দিব পাৰিব। ভোগাই অৱশ্যে দুদিনমানৰ আগে পৰিস্থিতি কিছু পাতলা দেখি সোনকালে দোকান খুলিব পৰা যাব বুলি টাউনৰ পৰা দোকানৰ কিছু মাল বস্তু মাৰোৱাৰী দোকানৰ পাছদুৱাৰেদি আনি দোকানত ভৰাই থৈছিলহি। আৰু দোকানৰ বেয়া নোহোৱা আগৰ যি দুই এপদ মাল বস্তু আছিল সেইবোৰো পাছদুৱাৰখন খুলি ৰদাই আহিছিলগৈ। তথাপিও দুদিনমান পৰিস্থিতি চাই লোৱাৰ মতলবত থকা ভোগায়ে মানুহজনীৰ কথাষাৰত জোৰ এটা পাই 10 মান বজাত হৰিশক লৈ দোকানলৈ গৈছিল। বহুদিনৰ মূৰত দোকানখন খোলাৰ লগে লগে ওচৰ চুবুৰীয়া মানুহবোৰে পতাপত যিয়ে যেনেকৈ পাৰে বয় বস্তু উঠাই লৈছিল। আকৌ কিমান দিন বা বন্ধ থাকে ঠিকটো নাই। অৱশ্যে তেতিয়া গাঁৱৰ মানুহে দোকানৰ পৰা কিনিবলগীয়া বস্তুৰ লিষ্টখন বৰ দীঘলীয়া নাছিল। দুপৰীয়াৰ সময়খিনিলৈ কাষ্টমাৰৰ ভিৰ কিছু কমাত হৰিশৰ হাতত দোকানখন এৰি ভোগাই ঘৰলৈ ভাত খাবলৈ আহিছিল। নিজেও খাব আৰু ঘূৰি যাওঁতে হৰিশলৈ বান্ধি লৈ যাব। চালিয়ালিৰ পৰা ঘৰলৈ আহোঁতে যাওঁতে 1/2 ঘণ্টা, ভাত খাওঁতে 15 মিনিট, আৰু ভাত খাই উঠি 1/2 ঘণ্টামান জিৰাই ভোগাই দোকানলৈ চাইকেল মাৰিছিল। চাইকেলৰ আগফালে হেণ্ডেলত ওলমাই লোৱা মোনাটোত আছিল টিফিন এটাত হৰিশৰ ভাত। আহি থাকোঁতে বাটতে তাক খবৰ দিবলৈ দৌৰা ধনপোনাৰ পৰা ভোগাই খবৰটো পাইছিল। যিমান পাৰি সিমান বেগেৰে চাইকেল মাৰি সি গৈ পাই মানে তাৰ দোকানখন জ্বলি পাই আইধা পৰিছিল। নিজ হাতে তিল তিলকৈ গঢ়া দোকানখন তাৰ চকুৰ আগতে জ্বলি ছাই হৈ যোৱাটো সি চাই থাকিব পৰা নাছিল। সি পগলাৰ দৰে হৈ জুইৰ ফালে দৌৰ মাৰিব ধৰিছিল। সি বিৰবিৰাই আছিল, কোনে কৰিলে, কোনে জ্বলালে। হঠাৎ তাৰ মনলৈ আহিছিল হৰিশৰ কথা। ইফালে সিফালে চাই ক'তো নেদেখি সি চিঞৰিছিল, হৰিশ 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 ক'ত হৰিশ। ওচৰ চুবুৰীয়া মানুহখিনিয়ে খুব সংক্ষেপে কৈছিল আচলতে ঘটনাটো ঘটিছিল কি। সি ভাত খাবলৈ যোৱাৰ অলপৰ পাছতে বোলে বঙালী খেদে আন্দোলন কৰা ল'ৰা এসোপা আহিছিল। দোকানত বঙালী ল'ৰাটোক পাই তাকে মাৰধৰ কৰি মুখখন বান্ধি দোকানৰ ভিতৰত সোমোৱাই বাহিৰৰ পৰা দুৱাৰজোপাই জুই লগাই দিছিল। দোকানঘৰৰ খেৰৰ ছালত জুই লগাই বঙালী খেদা ল'ৰাকেইটা গুচি যোৱাৰ লগে লগে ওলাই আহিছিল ওচৰৰ মানুহখিনি। তেওঁলোকে টিং কলহ যিয়ে যিহকে পাৰে তাই পানী আনি জুই নুমোৱাৰ চেষ্টা কৰিছিল। কিন্তু সেই কেইচিটা পানীৰে নুমুৱাব পৰা নাছিল ৰ'দত শুকাই কৰকৰীয়া হৈ থকা খেৰত লগা জুই। কম সময়ৰ ভিতৰতে জুয়ে আগুৰি ধৰিছিল ভোগাইৰ দোকানঘৰটো। ভোগাই আহি পোৱাৰ আগেয়ে জ্বলি পাই আধ্যা পৰিছিল তাৰ দোকানখন আৰু সি পুত্ৰ জ্ঞান কৰা মৰম লগা ল'ৰাটো হৰিশ। ইমান পৰে শ্ৰোতাসকলে নতুন প্ৰজন্মৰ এগৰাকী প্ৰতিশ্ৰুতিসম্পন্ন গল্পকাৰ নৱজ্যোতি বৰুৱা আৰু প্ৰতিশ্ৰুতিসম্পন্ন কবি অংকিতা ভৰদ্বাজৰ সৈতে অশ্বিনী কুমাৰ ফুকনৰ সাহিত্য আলাপ আৰু তেওঁলোকৰ স্বৰচিত গল্পপাঠ আৰু কবিতাপাঠ শুনিলে। আমাৰ যুৱবাণীৰ পৰা অনুষ্ঠানটিৰ ইমানতে অন্ত পৰিল। অনুষ্ঠানটি প্ৰযোজনা কৰিলে ইন্দ্ৰজিৎ দাসে।